हेलो एवरीवन स्वागतम जनाइছো অসমীয়া ৰান্ধনিশাল চেনেললৈ আজি আপোনালোকৰ মাজলৈ অন্য এটি ৰেচিপি ভিডিও লৈ আহিছো অতি সহজতে বনাব পৰাকৈ প্ৰেছাৰ কুকাৰত ছাগলী মাংসৰ ৰেচিপি এটা লৈ আহিছো আহকচোন এই ভিডিওটো বনাবৰ বাবে মই কেনেকৈ কি কৰিছো তাকে দেখাম এয়া মই 200 গ্ৰাম মানৰ জোখত পিয়াজ লৈ লৈছো তাৰপিছত নহৰু লৈ লৈছো মিডিয়াম সাইজৰ নহৰু 4টা লৈ লৈছো আৰু আদা এটুকুৰা লৈ লৈছো এয়া পাঠা ছাগলী মাংস হাফ কেজি লৈ লৈছো এটা ডাঙৰ বাটি বা গামলা এটাত এয়া পিয়াজখিনি যিমান পাৰো হিমান মিহি মিহিকৈ কাটি লৈছো তাৰপিছত ইয়াতে কেঁচা জলকীয়া এটা দি দিছো এয়া পেষ্ট কৰি লোৱা আদা নহৰু খিনিও দি দিছো আৰু মই যেটো নহৰু 4টা দেখুৱাইছিলো তাৰে দুটা এয়া গোটা কৰি দিছো এয়া হালধি 1 চামুচ দি দিছো হালধিখিনি দিয়াৰ পিছত এয়া ৰঙা জলকীয়া গুৰি পাউডাৰ আধা চামুচ মানৰ জোখত দিছো এয়া ধনিয়া পাউডাৰ 1 চামুচ দিছো তাৰপিছত জিৰা 1 চামুচ দিছো জিৰা আৰু ধনিয়াখিনি দি হৈ যোৱাৰ পাছত মই ইয়াতে সবগুটি 1 চামুচ দিম সবগুটি 1 চামুচ এয়া মই ধুনিয়াকৈ খুন্দি মিহি কৰি লৈছিলো তাকে এতিয়া দি দিছো নিমখ নিজৰ জোখ অনুসৰি দি লৈছো নিমখখিনি দি হৈ যোৱাৰ পাছত এয়া হৈছে ঘৰতে খুন্দি লোৱা গৰম মছলা লং ইলাচি দালচেনি জালুক মিক্স কৰি একেলগতে খুন্দি লোৱা 2 চামুচৰ জোখত দি দিছো এখিলা তেজপাত চিঙি দিছো গোটেইখিনি দি হৈ যোৱাৰ পাছত হাতেৰে ভালকৈ খানি মিক্স কৰি লৈছো মছলাখিনি ভালকৈ মিক্স কৰি লোৱাৰ পাছত ইয়াৰ পিছত মই ইয়াতে গৰম কৰি থোৱা তেলখিনি দি দিছো এয়া তেলখিনি বহুত গৰম হৈ আছে এতিয়া তেলখিনিৰ সৈতে মছলাখিনি ভালকৈ এখন হেতাৰে লৰাই লৈছো ভালদৰে সবখিনি মিক্স কৰি লোৱাৰ পাছত এয়া মই মাংসখিনি দি দিছো মাংসখিনি দি আকৌ ভালদৰে হাতেৰে খানি লৈছো এতিয়া গেছত কুকাৰটো পাতি লৈ কুকাৰটো গৰম হ'বলৈ দিম কুকাৰটো গৰম হোৱাত এতিয়া মই এয়া মাংসখিনি অলপ অলপকৈ দি দিছো এয়া মাংসখিনি দি লৈ অকমান সময়ৰ কাৰণে মিডিয়াম জুইতে লৰাই থাকিম মিডিয়াম জুইত এনেকৈ অলপ সময় মূৰে মূৰে লৰাই ভাজি থাকিম এনেকৈ অলপ সময় ভাজি অলপ ধুনিয়াকৈ ভজা যোৱাৰ পাছত মই এয়া মাংসখিনি এতিয়া ইয়াতে মই কুকাৰৰ ঢাকনখন লগাই এটা সিটি আহিবলৈ দিম এয়া এটা সিটি মই মাৰিবৰ কাৰণে এতিয়া থৈ দিম এটা সিটি অহাৰ পাছত গেছটো অফ কৰি সিটিটো যাবৰ বাবে ৰাখি থৈ দিম সিটিটো যোৱাৰ পাছত গেছটো অন কৰি এয়া প্ৰেছাৰ কুকাৰৰ ঢাকনখন খুলি দেখুৱাই দিছো চাওকচোন মাংসৰ পৰা পুৰা পানীটো এৰিছে এতিয়া এনেকৈ মিডিয়াম ফ্লেমতে মাংসখিনি ভাজি থাকিব লাগিব কাটি লোৱা আলুখিনিও দি দিছো আলুখিনি দি লৈ এতিয়া অকমান সময়ৰ কাৰণে এইখিনি ভাজি থাকিম মিডিয়াম ফ্লেমত অলপ সময় মূৰে মূৰে মাংসখিনি ভালকৈ লৰাই ভাজি আছো আৰু মাংসৰ পৰা ওলোৱা পানীখিনি এনেকৈ ভাজি শুকুৱাই লৈছো মাংসৰ পৰা ওলোৱা পানীখিনি অলপ অলপকৈ শুকাবলৈ ধৰোতে এনেকৈ ঢাকনখন দি অলপ লো ফ্লেমতে ৰাখি থৈ দিছো এনেকৈ মিডিয়াম লো ফ্লেমতে ভাজি থকাৰ পাছত এয়া চাওক মাংসৰ পানীখিনি ভালদৰে শুকাই মাংসৰ পৰা এটা ধুনীয়া কালাৰ আহিছে মাংসখিনি ভালদৰে ভজা হৈ গৈছে আৰু মাংসৰ পৰা তেলটো ধুনীয়াকৈ বিৰেঙি উঠিছে এইখিনি ধুনীয়াকৈ ভজা হৈ গৈছে এতিয়া মই আপোনালোকক এপিস মাংস দেখুৱাই দিছো এখন চামুচেৰে চিঙি দেখুৱাম এয়া চাওকচোন মাংস পিস ধুনীয়াকৈ সিজিছে 75% মান সিজিছে আৰু যিহেতু ছাগলী মাংস বনাইছো অকনমানটো টাইম লাগে পাঠা মাংস হয় এতিয়া মই মোৰ নিজৰ জোখত পানী এড কৰিম এয়া পানী দি দিছো কুহুমীয়া গৰম পানী হয় পানী নিজৰ জোখত দি লৈছো পানীখিনি দিয়া হোৱাৰ পাছত অলপ লৰাই লৈছো আৰু 2-3 মিনিট মানৰ বাবে উতল আহিবলৈ দিছো এয়া 3-4 মিনিট মান ভালকৈ উতল অহাৰ পাছত মই ইয়াতে সৰু চামুচেৰে 1 চামুচ মিট মছলা অকনমান দি দিছো তাৰ পিছত ঘৰতে খুন্দি লোৱা গৰম মছলা 1 চামুচ মানৰ জোখত দি দিছো এইখিনি দি
ভালকৈ আকৌ অকণমান লৰাই ল'ম। লৰাই লোৱাৰ পিছত মই অকণমান উতল আহিবলৈ দিম। তাৰপিছত কুকাৰৰ ঢাকনখন লগাই দিম। এয়া কুকাৰৰ ঢাকনখন লগাই লোৱাৰ পিছত 3-4-5টামান চিটি মই মাৰিবলৈ দিছোঁ। এয়া 4-5টা চিটি মৰাৰ পিছত মই চিটিটো উঠাই আপোনালোকক ঢাকনখন খুলি দেখুৱাই দিম। এতিয়া খাবৰ বাবে ৰেডি হৈ গৈছে। এয়া চাওকচোন, প্ৰেছাৰ কুকাৰত অতি সহজতে অতি কম সময়তে বনোৱা ছাগলী মাংস। আপোনালোকে যদি এনেদৰে যিসকলে বনাই খোৱা নাই এবাৰ খাই চাব, নিশ্চয় ভাল পাব। এতিয়া মই মাংসখিনি আপোনালোকক ধুনীয়াকৈ উলিয়াই দেখুৱাই দিম। আৰু আপোনালোকৰ যদি মোৰ এই ৰেচিপি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে মোৰ এই ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোক কমেণ্ট কৰি জনাব আপোনালোকে কেনেকুৱা পালে। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।